নমস্কাৰ কৃষক বন্ধুসকল, বিশ্বনাথ এগ্ৰিফাৰ্ম চেনেলত আপোনালোকক পুনৰবাৰলৈ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক দেখুৱাম গোলনেমু গছত মই কলম ধৰিছিলোঁ। ইতিমধ্যে মই কেইজনমান মোৰ ছাবস্ক্ৰাইব প্ৰশ্ন কৰিছিলে বা সুধিছিলে যে গোলনেমু ডাল ধৰিলে ডাল হোৱা নাই বা গজালি মেলা নাই বা তেওঁলোকে ছাকচেছ হোৱা নাই। কিন্তু মই আগতে গোলনেমুৰ ডাল ধৰা নাছিলোঁ। প্ৰথমবাৰৰ কাৰণে মই ডাল ধৰিছিলোঁ। মই পৰীক্ষামূলকভাৱে ডাল ধৰিছিলোঁ যে হ'বনে নাই, হ'ব পাৰে বা নহ'বও পাৰে। তাৰ কাৰণে মই ডাল ধৰিছিলোঁ, কেৱল 2-3টা মই ডাল ধৰিছিলোঁ, কিন্তু তাত মই ছাকচেছ হৈছোঁ। ধুনীয়াকৈ গজালি অহা মই এতিয়া দেখা পাইছোঁ। সেয়ে মই আজি ভাবিলোঁ আপোনালোকৰ সৈতে এই ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। মই কেনেদৰে গোলনেমুৰ ডাল ধৰিছিলোঁ আৰু কেনেকৈ গজালি মেলিছে মই সম্পূৰ্ণ আজি ভিডিঅ'ৰ মাধ্যমেদি দেখুৱাবলৈ চেষ্টা কৰিম। যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো বজাবলৈ নাপাহৰিব। লগতে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব যাতে পৰৱৰ্তী ভিডিঅ'বিলাক আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই থাকিব পাৰে। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। মই ইয়াত ডাল ধৰিছিলোঁ আজিৰ পৰা প্ৰায় এইটো 50-60 দিনমান হ'ল। প্ৰায় 2 মাহ পূৰ্বে মই ইয়াত ডাল ধৰিছিলোঁ। ডাল ধৰাৰ পিছত ইয়াত গজালি বাহিৰলৈ এয়া দেখিবলৈ পাইছে কিমান ধুনীয়াকৈ গজালি। নেমু কাটোঁতে এটা কলম কটাৰী ব্যৱহাৰ কৰিব আৰু ঠিক গুৰিৰ পৰ্চনত কাটিব, বেছি তলতো নাকাটিব, বেছি ওপৰতো নাকাটিব। এয়া চাওক মই ধুনীয়াকৈ এইটো কাটি লৈছোঁ। এয়া চাওক এনেকৈ ধুনীয়াকৈ একদম মই গুৰিত কাটি লৈছোঁ। পিছত কিয়নো ইয়াত কাটিবলৈ অসুবিধা হ'ব, আপুনি যদি এইটো বান্ধোনটো খুলি দিয়ে, যেতিয়া আপোনাৰ ৰছীডাল খুলি দিয়ে তেতিয়া কিন্তু এইটো এৰাই যোৱাৰ চান্স থাকে। মই এনেদৰে পুলি লৈ আহিছোঁ আৰু এটা মই আপোনালোকক দেখুৱাইছোঁ। এনেদৰে মই এটা গ্ৰাফটিং কৰিছোঁ। আপোনালোকে গ্ৰাফটিঙৰ ভিডিঅ' ইউটিউবত চাইছে হ'বলা, কিন্তু আপোনালোকে কেনেদৰে কৰিব লাগে সেইটো মই পিছলৈ আপোনালোকক দেখুৱাম। এইটো মই ডালত এটা গ্ৰাফটিং কৰিছোঁ, এইটো মই পৰৱৰ্তী পৰ্যায়ত আপোনালোকক দেখুৱাম। গ্ৰাফটিং কেনেকৈ কৰিব লাগে, কোনটো মাহত কৰিব লাগে, মই সকলোখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চোৱা নাই, মোৰ ডেছক্ৰিপশ্যনত লিংকত দিয়া আছে। নেমু গছৰ বেলেগ কাটিঙৰ ভিডিঅ' আছে, কলমৰ ভিডিঅ'। আৰু এটা মই নেমু ডাল ধৰিছিলোঁ, আছে চাওক এটা ডিছপ'জেল গিলাছত মই ইয়াত কলম বান্ধিছিলোঁ। কলমটো চাওক কিমান ধুনীয়াকৈ হৈছে, গজালিবিলাক কিমান ধুনীয়াকৈ মেলিছে। এয়া চাওক বাহিৰৰ পৰাই দেখা গৈছে। এইটো মই সম্পূৰ্ণ খুলি পেলাই আপোনাক মই কেনেকৈ পৰ্টিং কৰিম সেইটো মই দেখুৱাম। মই টাবত লগাম, কিন্তু সদ্যহতে মই চাওক মই কেৰিবেগ পলিথিন লৈ লৈছোঁ। পলিথিনটো নাৰ্চাৰী পলিথিন, এইবিলাক আপোনালোকে বজাৰত কিনিবলৈ পাব। এইটো মই সিদিনা 1 কেজি পলিথিন লৈ আহিছিলোঁ। 2-3টা আপোনাৰ ভেৰাইটিৰ আছে, সৰু ডাঙৰ সকলোখিনি আছে। মই যিহেতু পুৰণা 2টামান কেৰিবেগ আছে ইতিমধ্যে, মই তাত এই 2টা কৰিম। এয়া চাওক মই এনেদৰে গছটো অলপমান চাফা কৰি লৈছোঁ। চাফা কৰি লৈ কিমান ধুনীয়া আছে চাওক। এইটো আপুনি 6 মাহৰ পিছতে বা নেক্সট ছিজনত আপোনালোকে ইয়াৰ পৰা গোলনেমু ছিঙিবলৈ পাৰিব। ধুনীয়া হৈছে ডালটো। এয়া চাওক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। কেনেদৰে ছাকচেছ হৈছে সেইটো মই দেখুৱাই লৈছোঁ। এইটো গোলনেমুৰ হয়, প্ৰায় 60 দিন হৈছে এইটো মই ডাল ধৰা। 60 দিনৰ পিছত আজি ৰিজাল্ট পাইছোঁ। এয়া চাওক মই এনেদৰে টেপ দি বান্ধি থৈছিলোঁ। বান্ধি এতিয়া 60 দিনৰ মূৰত যেতিয়া মই খুলিছোঁ, ইয়াত ধুনীয়াকৈ গজালি বাহিৰৰ পৰা মেলাই মই দেখা পাইছোঁ। আপোনালোকে বাহিৰৰ পৰা যেতিয়া গজালি দেখা পাব তেতিয়াহে যিকোনো কলম ধৰা ডাল আপোনালোকে কাটি আনিব। নহ'লে কি হ'ব, আপোনাৰ ডাল ভালকৈ গজালি যদি ওলোৱা নাথাকে পিছত ডালটো মৰি যোৱাৰ চান্স থাকে। এয়া চাওক কিমান ধুনীয়াকৈ গজালি মেলিছে। এয়া চাওক, এয়া গজালি মেলা আপোনালোকে দৃশ্যত দেখিবলৈ পাইছে। ইয়াত মই ধুনীয়াকৈ গিলাচত কৰিছিলোঁ। মই ইয়াত দিছিলোঁ আপোনালোকক মাটি আৰু গোবৰ দিছিলোঁ, শুকান গোবৰ আৰু কেৱল মাটি দিছিলোঁ। মই হ'বনে নাই বুলি 2টা পদ্ধতিৰে কৰিছোঁ, মই 2টাই ছাকচেছ হৈছোঁ। এতিয়া মই ইয়াক কেনেকৈ পৰ্টিং কৰিব লাগে এয়া চাওক। এনেদৰে মই এইটো কেঁচুসাৰ মোৰ ঘৰতে যিহেতু উপলব্ধ, কেঁচুসাৰ মই দি দিছোঁ প্ৰায় 50%। আধা মই কেঁচুসাৰ দি দিছোঁ ইয়াত আৰু আধা আপোনাৰ মাটি দি পেলাই মই এইটো ধুনীয়াকৈ মাটিটো গুড়া কৰি লৈ ইয়াত ভৰাই দিছোঁ। এয়া চাওক এনেদৰে আপোনালোকে পোনপ্ৰথমতে মাটিটো ভৰাই ল'ব। মাটিটো ভৰাই লৈ আধাতকৈ বেছি ভৰাই ল'ব। অলপ মাটিটো আপোনালোকে ভিতৰত হেঁচি দিব, পোক-পৰুৱা আদি সোমাব নোৱাৰে। এয়া চাওক এনেদৰে মই মাটিটো দি দিছোঁ। মাটি দিয়াৰ পিছত ইয়াক মই পানী দি দিম সম্পূৰ্ণকৈ। এবাৰ পানী দি পেলাই ধুনীয়াকৈ মই থৈ দিম। এইটো এসপ্তাহৰ পিছতে গজালিবিলাক অলপ ডাঙৰ হ'ব। তাৰপিছত আপোনাক এইটো মই পিছলৈ এইটোত টাপত ৰোপণ কৰিম। মই পিছলৈ দেখুৱাম আপোনালোকক টাপত ৰোপণ কৰোঁতে আপোনাক কি
মই ব্যৱহাৰ কৰোঁ কি ব্যৱহাৰ কৰিব লাগে কিয়নো মাটিত আপোনালোকে যথেষ্ট মাটিত সাৰ থাকে সেইকাৰণে মাটিত আপুনি ৰোপণ কৰিলে সাৰ নিদিলে হ'ব কিন্তু আপুনি যদি টাবত ৰোপণ কৰে তেতিয়াহ'লে কিন্তু সাৰ পানী অলপ টাবত প্ৰথমতে যোগান ধৰিব লাগিব তেতিয়াহে গছটো ডাঙৰ প্ৰথম 1-2 মাহ পিছত ইয়াক মই পৰ্টত বেলেগ এটা টাবত শিফট কৰিম এয়া চাওক কিমান ধুনীয়া হৈছে ভাল লাগিছে দেখি পেলাই আৰু এটা আছেছিলো মই ইমান ডাঙৰ ডালো আপোনালোকে ধৰিব পাৰে এয়া চাওক গোলনেমুৰ ডাল ইয়াক মই এতিয়া প্ৰথমতে কাটিং কৰি লম কেইটামান ডাল কাটিম তাৰ পিছতে ইয়াক মই ৰোপণ কৰিম এয়া চাওক এইটো মই কাটি দিছোঁ ওপৰৰ কেইটামান মই ডাল কিয়নো বেছি যদি ডাল থাকে তেতিয়া ইয়াৰ শিপা বহুত কম শিপাই লোড ল'ব নোৱাৰে আৰু পিছলৈ আপোনাৰ গছটো শুকাই যাব পাৰে সেয়ে মই এয়া চাওক ইয়াক মই সৰু আকাৰত কৰি লৈছোঁ যিহেতু মই ইয়াত পলিথিনত শিফট কৰিম এতিয়া মই পলিথিনত ধুনীয়াকৈ মাটিটো ভৰাই ল'ম মাটি ভৰোৱা মই পদ্ধতি আপোনালোকক ইতিমধ্যে দেখুৱালোঁ মই ইয়াৰ গজালিটো আপোনালোকক দেখুৱাই দিছোঁ কিমান ধুনীয়াকৈ গজালি মেলিছে ইমান ধুনীয়াকৈ গজালি আহিছে মোক কেইজনমান ছাবস্ক্ৰাইবাৰে কৈছিলে যে গোলনেমুৰ ডাল ধৰিছিলোঁ হোৱা নাই কিন্তু তাৰ মই এক্সপেৰিমেণ্ট কৰিবৰ কাৰণেহে কেৱল মই ডাল ধৰিছিলোঁ আৰু মই ছাকচেছ হৈছোঁ আপোনালোকে ডাল ধৰিব পাৰে আৰু এটা কথা মনত ৰাখিব এতিয়া আপুনি ডাল ধৰিলে নহ'ব এতিয়া ডাল ধৰা সময়টো অতিবাহিত হৈ গৈছে পাৰ হৈ গৈছে এতিয়া নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মাহত আপোনালোকে ডাল ধৰিলে আপোনাৰ ডালৰ পৰা শিপা ওলোৱাটো অলপ কঠিন হৈ পৰে সেইকাৰণে আপোনালোকে পৰাপক্ষত এতিয়া ডাল নধৰিব বা আপোনালোকে এতিয়া গ্ৰাফটিং হওক বা আপোনাৰ কলম এতিয়া কৰিলে আপোনালোকে ছাকচেছ নহ'বও পাৰে মই কিন্তু পৰাপক্ষত কৰিবলৈ নকওঁ বা ময়ো নিজে এতিয়া নকৰোঁ মোক যথেষ্ট মানুহে পুলিৰ কথা কৈ আছে কিন্তু মই এতিয়া ডাল নধৰোঁ এয়া চাওক মই ইয়াত দিছিলোঁ কোকোপিট আপোনালোকক মই কোকোপিট ব্যৱহাৰ কৰিছিলোঁ আৰু আপোনাৰ দিছিলোঁ ইয়াত মই কেৱল ভাৰ্মি কম্পোষ্ট আৰু কোকোপিট দেখিছে কিমান ধুনীয়াকৈ ডাল গজালি মেলিছে এয়া চাওক আপোনালোকক মই ভালদৰে দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিমান ধুনীয়াকৈ ৰুটবিলাক আহিছে এইটো খুব ধুনীয়া হৈছে ইয়াকো মই এনেদৰে এটা পলিথিনৰ ইয়াত ভৰাই ল'ম পলিথিনত আৰু পিছলৈ মই টাবত ৰোপণ কৰিম কেনেকুৱা হ'ব আপোনালোকক মই পিছলৈ দেখুৱাম যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু পৰৱৰ্তী ভিডিঅ' চাবৰ কাৰণে ন'টিফিকেশ্যন চাবৰ কাৰণে আপোনালোকে বেল আইকনটো বজাই দিব যাতে ন'টিফিকেশ্যনৰ দ্বাৰা আপোনালোকে পিছৰ ভিডিঅ'বিলাক চাই থাকিব পাৰে ইয়াকে কৈ আজিৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ ধন্যবাদ জয় অসম